আহি গ'লোঁ আমাৰ মোবাইল স্ক্ৰীনত আৰু ষ্টেটাছ বনোৱাৰ আগতে আমাৰ এটা কাম কৰিব লাগিব যেটো হৈছে মানে ইউটিউবত গৈ মানে সাৰ্চ কৰিলেই হ'ব iMovie গ্ৰীণ স্ক্ৰীন iMovie গ্ৰীণ আহি গ'ল ষ্টেটাছ বা গ্ৰীণ স্ক্ৰীন মাৰিলেও হ'ব বা ব্লেক স্ক্ৰীন মাৰিলেও হ'ব এই চাওক আহি গৈছে যিকোনো এটা मैं सुबह की तरह निकलूं ধৰি লওক মই এইটোকে বনাম এইটো ডাউনলোড কৰি লওঁ আপোনাৰ যি আছে মই ভিডিঅ'টো ডাউনলোড কৰি আছোঁ ডাউনলোড কৰি ললোঁ বা ইয়াত অকল গ্ৰীণ স্ক্ৰীন মাৰিলেও হ'ব বা বাৰু ব্লেক স্ক্ৰীন মাৰিলেও হ'ব অসুবিধা নাই iMovie ব্লেক স্ক্ৰীন ভিডিঅ' মাৰিলেও হ'ব iMovie ব্লেক স্ক্ৰীন এই চাওক আহি গৈছে মানে আপোনাৰ যিটো ইচ্ছা ডাউনলোড কৰি লওক মই দুয়োটা গ্ৰীণ স্ক্ৰীন আৰু ব্লেক স্ক্ৰীন বনাই দিম দুয়োটা বনাই লওঁ ইয়াৰ পিছত আপোনালোকে এটা যিকোনো এটা ফটো ভিডিঅ'টো ডাউনলোড কৰাৰ পিছত গুগলত গৈ মানে বেকগ্ৰাউণ্ড এটা চিলেক্ট কৰিব লাগিব ডাউনলোড কৰি ল'ব লাগিব যিকোনো বেকগ্ৰাউণ্ড মানে আপোনাৰ ষ্টেটাছ যিটো মেচ কৰে সেইটো ষ্টেটাছটো বেকগ্ৰাউণ্ড পিক্স বা প্ৰিণ্টাৰেষ্টত গৈ যিকোনো ভিডিঅ' ফটো ডাউনলোড কৰিব পাৰিব এনেকুৱা যিকোনো ফটো বেকগ্ৰাউণ্ডৰ কাৰণে চাই ল'ব যেনেকৈ ডাউনলোড কেনেকৈ কৰে এই থ্ৰী ডট আছে যিটো থ্ৰী ডটত ক্লিক কৰিম এই থ্ৰী ডটত ক্লিক কৰাৰ পিছত এই ডাউনলোড ইমেজ এইটোত ক্লিক কৰিলে ডাউনলোড হৈ যাব হৈ গ'ল এতিয়া আমি যামগৈ kinmaster এপত kinmasterত যোৱাৰ পিছত আপুনি যদি টিকটকত পোষ্ট কৰে তেনেহ'লে 9:16 ৰেচিঅ'টো ল'ব আৰু যদি ইউটিউব বা ষ্টেটাছত পোষ্ট কৰে তেনেহ'লে 16:9 ল'ব মই যিকোনো এটা লৈ লৈছোঁ 9:16 লোৱাৰ পিছত মিডিয়াত যাম যিকোনো এটা বেকগ্ৰাউণ্ড চিলেক্ট কৰিম বেকগ্ৰাউণ্ড চিলেক্ট কৰাৰ পিছত ব্লেক স্ক্ৰীন এটা লৈ ল'ম বেকগ্ৰাউণ্ড আৰু যিমানখিনি ষ্টেটাছ বনাম সিমানখিনি এইটো কৰি ল'ম কৰাৰ পিছত লেয়াৰত ক্লিক কৰিম লেয়াৰত ক্লিক কৰাৰ পিছত মিডিয়াত ক্লিক কৰিম মিডিয়াত ক্লিক কৰাৰ পিছত যিটো ফটো আপোনালোকে ডাউনলোড কৰিছিলোঁ সেইটো লৈ ল'ম যিকোনো এটা লৈ লৈছোঁ এনেই জাষ্ট চিম্পল এইটো স্প্লিট স্ক্ৰীনত গৈ এইটো স্প্লিট স্ক্ৰীনত যোৱাৰ পিছত ফুল স্ক্ৰীন যিটো আছে এইটো ক্লিক কৰিম এইটোত ক্লিক কৰিলে মোৰ এইটো ফুল হৈ যাব আৰু যিমানখিনি লাগে সিমানখিনি কৰি ল'ব ক্লিক কৰি কৰাৰ পিছত আকৌ লেয়াৰত যাম লেয়াৰত যোৱাৰ পিছত মিডিয়াত আকৌ ক্লিক কৰিম মিডিয়াত ক্লিক কৰাৰ পিছত আৰু আমি যিটো ষ্টেটাছ ডাউনলোড কৰিছিলোঁ সেইটো লৈ ল'ম ব্লেক স্ক্ৰীন গ্ৰীণ স্ক্ৰীন যিকোনো এটা গ্ৰীণ স্ক্ৰীনটো লৈ লৈছোঁ এবাৰ চাই লওঁ मैं सुबह की तरह निकलूं
অলপ ডাঙৰ কৰিলোঁ। এইটো ডাঙৰ কৰাৰ পিছত এইটোত আকৌ ক্লিক কৰিব। এইটো বহাই যাৰ যেনেকৈ ইচ্ছা, আপুনি যদি অলপ ডাঙৰ কৰিব বিচাৰে ডাঙৰ কৰি লওক। মই এনে জাষ্ট দেখাই আছোঁ আপোনালোকক, সেইকাৰণে মই এনে বনাইছোঁ। এইটোত ক্লিক কৰিব আকৌ, গ্ৰীণ স্ক্ৰীণ ভিডিঅ'টোত ক্লিক কৰাৰ পিছত ক্ৰমা কীত যাব। ক্ৰমা কীটো এইটোত যাব। ক্ৰমা কীত যোৱাৰ পিছত ক্ৰমা কী ইনেবল কৰিব। ইনেবল কৰাৰ পিছত হৈ গ'ল আমাৰ ষ্টেটাছ। অলপ চাই লওঁ। वो मेरी शाम बन जाए। मैं सुबह की तरह निकलूं वो मेरी शाम बन जाए। এইটো অলপ ডাঙৰ কৰিলে ভাল হ'ব। যেনেকুৱা আপোনাৰ ইচ্ছা তেনেকৈ বনাই ল'ব। এতিয়া চাওঁ আমাৰ ষ্টেটাছটো কেনেকৈ হ'ল। मैं सुबह की तरह निकलूं वो मेरी शाम बन जाए, इश्क की जंग में वो मेरा इनाम बन जाए। कि मैं सुबह की तरह निकलूं वो मेरी शाम बन जाए, इश्क की जंग में वो এতিয়া আমি ব্লেক স্ক্ৰীনেৰে বনাম। ডিলিট কৰি দিলোঁ। ব্লেক স্ক্ৰীনেৰে লেয়াৰত ক্লিক কৰিম, মিডিয়াত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ব্লেক স্ক্ৰীণ যিটো ভিডিঅ' ডাউনলোড কৰিছিলোঁ সেইটোত যাম। এতিয়া কৰিম, এখন চাই লওঁ। এইটো অলপ ডাঙৰ কৰিলোঁ। অ'কে, ডাঙৰ কৰাৰ পিছত অভাৰলেত ক্লিক কৰিম। অভাৰলে ব্লেণ্ডিঙত ক্লিক কৰিম। এইটোত ব্লেণ্ডিঙত ক্লিক কৰাৰ পিছত স্ক্ৰীণত যাম। স্ক্ৰীণত যোৱাৰ পিছত হৈ গ'ল আমাৰ ষ্টেটাছ। আপোনাৰ যেনেকৈ ইচ্ছা তেনেকৈ বনাই লওক। বনোৱাৰ পিছত ডাউনলোড কেনেকৈ কৰিম, শ্বেয়াৰত যাব, এক্সপৰ্টত যাব, ক্লিক কৰিব, ডাউনলোড হৈ যাব।